জয় হিন্দ ষ্টুডেণ্টছ, আজি ভিডিঅ'খনত আমি ক্লাছ 6 সামাজিক বিজ্ঞানৰ ইতিহাসৰ 15 নম্বৰ অধ্যায়টো চাম, যাৰ নামটো আছে নতুন ভাৱৰ উখান। আজি আমি ইয়াতে কুৱেশ্যনছটো চাম, বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি, এণ্ড লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব, কি কাৰণত পৰৱৰ্তী বৈদিক কালত ভাৰতীয় মানুহৰ মনত নতুন ভাৱধাৰা গঢ়ি উঠিছিল? তো এইটো কি আছিল? জাতিভেদ বা বৰ্ণ প্ৰথাই। ঠিক আছে, তাৰপিছত চাব জৈন ধৰ্মৰ মূল নীতি শিক্ষা কি কি? অহিংসা, সত্যবাদিতা, চুৰি নকৰা, ত্যাগ আৰু ব্ৰহ্মচাৰ্য। ঠিক আছে, এইখিনি হৈছে আমাৰ নীতি শিক্ষা। জৈন ধৰ্ম ভাৰতৰ কোন কোন ঠাইত বিস্তৃত হৈছিল? তো উত্তৰ ভাৰত, গুজৰাট, তামিলনাডু, কৰ্ণাটক আদি ঠাইত বিস্তৃত হৈছিল। ঠিক আছে, তাৰপিছত গৌতম বুদ্ধ ধৰ্মৰ প্ৰতি মন ঢাল খোৱাৰ মূলতে কি আছিল? সেইটো আছিল সুখ শান্তিৰ উপায় বিচাৰি। অ'কে, আপুনি ধুনীয়াকৈ চেণ্টেন্সত লিখিব যে গৌতম বুদ্ধ ধৰ্মৰ প্ৰতি মন ঢাল খোৱাৰ মূল আছিল আমাৰ সুখ শান্তিৰ উপায় বিচাৰি আছিল। ঠিক আছে, এনেকৈ দিব। নেক্সট, কিহৰ ওপৰত ভিত্তি কৰি বৌদ্ধ মতবাদ গঢ়ি উঠিছিল? এইটো হ'ব 5টা শিক্ষাৰ ওপৰত ভিত্তি কৰি বৌদ্ধ নতুন মতবাদ গঢ়ি উঠিছিল। বৌদ্ধ বিহাৰবোৰৰ কাম কি আছিল? তো হিংসা, বিদ্বেষ, ব্যভিচাৰ, মদ্যপান আৰু মিছা কথা কোৱাৰ পৰা দূৰত থকা, এইখিনি আছিল সিহঁতৰ মেইন বৌদ্ধ ধৰ্মৰ বিহাৰবোৰ। ঠিক আছে, নেক্সট চাব, পৰৱৰ্তী সময়ত ৰজাসকলে বৌদ্ধ ধৰ্ম প্ৰচাৰৰ বাবে কি কি ব্যৱস্থা হাতত লৈছিল? বিভিন্ন ঠাইত বৌদ্ধ মঠ মন্দিৰ নিৰ্মাণ কৰাৰ উপৰি এইবোৰত বুদ্ধৰ পানী আৰু বৌদ্ধ চিত্ৰশিল্প অংকিত কৰিছিল। ঠিক আছে, নেক্সট চাব, সত্য অসত্য নিৰূপণ কৰিব দিছে। ঠিক আছে, গতিকে এইটো জৈন ধৰ্ম যে কৰ্মফল আৰু পুনৰ জন্ম বিশ্বাস কৰে বুলি আছে, এইটো সিহঁতে বিশ্বাস কৰে। গতিকে শুদ্ধ বুলি দিব এইটো। ঠিক আছে, অশুদ্ধ বুলি নিদিব। এইটো কি হ'ব? শুদ্ধ। ঠিক আছে, তাৰপিছত বুদ্ধদেৱে বলি বিধানত বেছি গুৰুত্ব দিছে, এইটো অশুদ্ধ হ'ব। সিহঁতে এইবিলাকত গুৰুত্ব দিয়া নাছিল। বুদ্ধদেৱে সাধাৰণতে দিব্য জ্ঞান লাভ কৰিছিল, এইটো অশুদ্ধ হ'ব। বৌদ্ধ সংঘবোৰত বুদ্ধৰ বাণীসমূহ চৰ্চা কৰা হৈছে, এইটো শুদ্ধ হ'ব। সকলো বয়সৰ লোকে বৌদ্ধ ধৰ্মৰ সদস্য হ'ব পাৰিছে, এইটো শুদ্ধ হ'ব। ঠিক আছে, তাৰপিছত মোক উত্তৰ লিখা চাব, ক্ষত্ৰিয়সকলে ব্ৰাহ্মণ কিয় সমমৰ্যাদা দাবী কৰিছিল? নহয়, সমমৰ্যাদা তাৰমানে আৰ্যসকলৰ প্ৰবল বৰ্ণভেদ প্ৰথাৰ ফলত ক্ষত্ৰিয়সকলতকৈ ব্ৰাহ্মণসকলৰ মৰ্যাদা বৃদ্ধি পাইছিল। কিন্তু কালক্ৰমত ক্ষত্ৰিয় ৰজাসকল ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক আদি সকলো ক্ষেত্ৰতে ক্ৰমে শক্তিশালী হৈ উঠিবলৈ ধৰে। গতিকে ৰজাই ব্ৰাহ্মণৰ সমমৰ্যাদা দাবী কৰিছিল। ঠিক আছে, নেক্সট হ'ব, মহাবীৰ কিয় জিন উপাধি পাইছিল? নহয়, মহাবীৰে ইন্দ্ৰিয় জয় কৰিছিল বাবে তেওঁ জিন উপাধি পাইছিল। ঠিক আছে, জৈন ধৰ্মৰ ভাগ দুটাৰ নাম কি কি? জৈন ধৰ্মৰ ভাগ দুটাৰ নাম হৈছে শ্বেতাম্বৰ আৰু দিগম্বৰ। ঠিক আছে, সেইটো দুটাৰ ভাগ আছে, এটা শ্বেতাম্বৰ আৰু এটা দিগম্বৰ। বুদ্ধদেৱে ক'ত ধৰ্ম প্ৰচাৰ কৰিছিল? বুদ্ধদেৱে সাৰনাথ, নহয়, বুদ্ধদেৱে ক'ত কৰিছিল? সাৰনাথত ধৰ্ম প্ৰচাৰ কৰিছিল। ঠিক আছে, নেক্সট হ'ব, বৌদ্ধ ধৰ্মৰ মূল মতবাদটো কি আছিল? তো এটা ভাল জীৱন যাপন কৰিবৰ বাবে বুলি বিধান বা যাগ যজ্ঞৰ প্ৰয়োজন নাই, সিহঁতে এইটো ভাবিছিল। জাতিভেদ প্ৰথাৰ কোনো প্ৰয়োজন নাই। সৎ পথত থাকি এটা সহজ সৰল জীৱনতহে মানুহে সুখ শান্তি লাভ কৰিব পাৰে। বুজি পাইছেনে? এইটো আছিল সিহঁতৰ মূল মতবাদ। ঠিক আছে, নেক্সট 4 নম্বৰ কুৱেশ্যনটো চাব, বৌদ্ধ ধৰ্ম আৰু জৈন ধৰ্ম, নহয়, মাজত মিলখিনি আৰু এখন তালিকা বনোৱা। সিহঁতৰ মাজত কি মিল আছে সেইটো লিখিব দিছে। তো বলি, এইটো হৈছে আমাৰ বৌদ্ধ ধৰ্মৰ। চাব, বলি বিধান, জীৱ হত্যা, যজ্ঞ প্ৰয়োজন নাই সিহঁতৰ মতে। আকৌ জৈনৰে সেই বলি বিধান, জীৱ হত্যা, যজ্ঞ প্ৰয়োজন নাই, সিহঁতৰ জৈন ধৰ্মটো সেয়ে মানি চলে। ঠিক আছে, বৌদ্ধ ধৰ্মৰ আষ্টাংগিক মাৰ্গ অনুসৰণ কৰাৰ কথা উল্লেখ আছে, কিন্তু আমাৰ জৈন ধৰ্মটো চাব, জৈন ধৰ্মৰ 5টা নীতিৰ ওপৰত ভিত্তি কৰি নিৰ্ধাৰণ কৰা হৈছে। তাৰপিছত হিংসা, বিদ্বেষ, ব্যভিচাৰ, মদ্যপান, নহয়, আৰু মিছা কোৱাৰ পৰা কি দূৰত আছিল সিহঁতে। চেম ৱে চাব, আমাৰ জৈন ধৰ্মৰ চেম, অহিংসা, সত্যবাদিতা, চুৰি নকৰা, ত্যাগ আৰু ব্ৰহ্মচৰ্য, এইটো আছিল আমাৰ জৈন ধৰ্মৰ। ঠিক আছে, তাৰপিছত বৌদ্ধ ধৰ্মটো চাব, বৌদ্ধ সংঘ আৰু বৌদ্ধ বিহাৰবোৰত বুদ্ধদেৱৰ সেৱাৰ বাণীসমূহ প্ৰচাৰ কৰা হৈছিল। আৰু ইয়াতে চাব, জৈন ধৰ্মৰ বাণীসমূহ জনসাধাৰণৰ মাজত মৌখিকভাৱে প্ৰচাৰিত হৈছিল। ঠিক আছে, 5 নম্বৰটো চাব, বুদ্ধদেৱৰ মৃত্যুৰ পিছত শিষ্যসকলে বাণীসমূহ সংগ্ৰহ কৰি ত্ৰিপিটক, নহয়, কি নাম আছিল? ত্ৰিপিটক নামেৰে পুথি পালি
ভাষাত ৰচনা কৰিছিল নহয় কিন্তু জৈন ধৰ্মৰ বাণীসমূহ প্ৰাকৃত ভাষাত ৰচিত কৰা হৈছিল ঠিক আছে আৰু 6 নম্বৰটো চাব বৌদ্ধ ধৰ্মৰ উপশত দুটা ভাগত বিভক্ত হৈছে এটো হৈছে হিনয়ান আৰু মহাযান আৰু জৈন ধৰ্মটো চাব শাখা দুটা হ'ল শ্বেতাম্বৰ আৰু এটো কমা বুলি দিব শ্বেতাম্বৰ আৰু দিগম্বৰ ঠিক আছে নেক্সট কোৱেশ্চনটো চাব ক আৰু খটো মিলাব দিছে ত্ৰিপিটকটো আমাৰ বৌদ্ধ ধৰ্ম গ্ৰন্থ হয়নে তাই মই ডাইৰেক্ট উত্তৰটো দিছো কুখিনাৰটো চাব বুদ্ধদেৱৰ মহা পৰিনিৰ্বাণৰ ঠাই হয়নে তাৰ পিছত কৈলব্যটো চাব কৈবল্যটো তপস্যাৰ অন্তত মহাবীৰে লাভ কৰিছিল ঠিক আছে আৰু কুন্দপুৰটো চাব মহাবীৰৰ জন্মস্থান ঠিক আছে ইয়াতে চাব কুন্দপুৰটো আমাৰ মহাবীৰৰ জন্মস্থান হ'ব পূৰ্বটো আমাৰ পূৰ্বটো যে আছে জৈন ধৰ্মগ্ৰন্থ ঠিক আছে হাৰনাথটো চাব বৌদ্ধ মতবাদ প্ৰথমে প্ৰচাৰ কৰা ঠাই আৰু কপিলাবস্তুটো চাব বুদ্ধদেৱৰ আমাৰ জন্মস্থান ঠিক আছে গতিকে ইয়াৰ লগত মোৰ আজিৰ ভিডিও এটো লাষ্ট কোৱেশ্চনটো সমাপ্ত কৰিলো মই যদি ভিডিওটো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব ঠিক আছে থ্যাংক ইউ ফৰ ওয়াচিং জয় হিন্দ